নমস্কাৰ মই সাবিনা ইয়াসমিন আৰু আপোনালোকে চাই আছে সংবাদ পহৰী দিব লৈছো এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ আজি মানস ৰাষ্ট্ৰীয় উদ্যান পৰ্যটকৰ বাবে মুকলি কৰি দিয়া হয় উদ্যানখনৰ বাহবাৰীৰ মুখ্য বনাঞ্চলিক কাৰ্যালয়ৰ দ্বিতীয় প্ৰৱেশদ্বাৰত দিনৰ প্ৰায় 10:45 বজাত এখনি আৰম্ভপূৰ্ণ উন্মোচনী অনুষ্ঠানৰ আয়োজন কৰা হয় অসমৰ প্ৰধান মুখ্য বন সংৰক্ষক এ এম সিঙে ৰঙা ফিটা কাটি ৰাষ্ট্ৰীয় উদ্যানখন পৰ্যটকৰ বাবে আনুষ্ঠানিকভাৱে মুকলি কৰে অনুষ্ঠানত খালবাৰী মহকুমাধিপতি নিত্যবিনু তিৱাৰী প্ৰাক্তন বনাঞ্চলিক বিষয়াদাৰ ধৰণীধৰ বড়ো আৰু অন্দিত স্বৰ্গীয়াৰীৰ বাহবাৰীৰ বনাঞ্চলিক বিষয়া বাবুল ব্ৰহ্ম স্থানীয় আৰক্ষী প্ৰশাসন আৰু বন আৰক্ষী তথা বন কৰ্মী বিভিন্ন প্ৰকৃতিপ্ৰেমী সংগঠন তথা এন জি অ'ৰ কৰ্মকৰ্তা আদি উপস্থিত থাকে মানস মুকলি প্ৰাক্তনত 64 সংখ্যক বন্যপ্ৰাণী সপ্তাহ উদযাপন উপলক্ষে স্থানীয় বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আৰু প্ৰকৃতিপ্ৰেমী ৰাইজৰ অংশগ্ৰহণেৰে হাতী মানুহৰ এক বৰদিন শোভাযাত্ৰা ওলোৱা হয় আমার ছেলেমেয়ে আমার মন দিলে আমার